everyone and welcome back to the channel. Aji ami bahara ghor pa ulai su tilinga mandir aru tilinga mandir goi pela apnalokoku tar drishyo dekhai asu. Eta ulai lo tar tat goi pela pai longe tar pasar apnalok dekhai asu. Aru bahara ghor pa besi du na tilinga mandir tu bodubit ase. Tat goi pela moi tilinga mandir ro drishyo dekhuam goi. এতে আমি আহি আছো টিলিঙা মন্দিরলৈ বুলি আৰু টিলিঙা মন্দিৰখন তিনিচুকীয়া জিলাতে পৰে বহুত দূৰ দূৰৰ পৰা মানুহ আহে টিলিঙা মন্দিৰলৈ বুলি ৰছী বান্ধিবলৈ আৰু টিলিঙা মন্দিৰ টিলিঙা বান্ধিবলৈ বুলি তাৰ এৰিয়াটো পুৰা ওপেন হয় তেনেকে মন্দিৰ টাইপৰ নহয় এজোপা আহত গছ আছে সেই আহত গছজোপাতে পূজা কৰে আৰু বহুত লোকে চাগে তাত প্ৰমাণ পাইছে সেয়ে ইমান দূৰ দূৰৰ পৰা আহে টিলিঙা মন্দিৰলৈ বুলি আৰু এয়া টিলিঙা মন্দিৰৰ চাইনবোৰ্ড লাগি আছে সোমাই আহিছোঁ আমি আৰু ইয়াৰ পৰা আৰম্ভণি হৈছে টিলিঙা মন্দিৰৰ দোকানবিলাক ইয়া মানুহো হৈছে আৰু গাড়ীবিলাক দেখিব পাৰিছে ৰৈ আছে সাইডে সাইডে ৰখাই থৈছে পুৰা আৰু মানুহো হৈছে আজি টিলিঙা মন্দিৰত আৰু আমিও আহি আছোঁ ইয়া ভিতৰলৈ গৈ পেলাই আপোনালোকক দেখুৱাম ধুনীয়াকৈ ইয়াৰ দোকানবিলাকতো চব টিলিঙাই দেখি পাব আপোনালোকে কিয়নো ইয়াত অকল টিলিঙাই বান্ধে আৰু ৰছী বান্ধে সেইকাৰণে দোকানবিলাকতো ইয়াতে চব দোকানতে আপোনালোকে টিলিঙাই পাব দেখিব পাৰিছে সব দোকানতে টিলিঙা আছে আৰু ফুল চুল থৈ দিয়া আছে পূজা কৰিবৰ কাৰণে ইয়াৰ পদুম ফুল আৰু নাৰিকল নাৰিকলো দিয়ে তাত নাৰিকলো ভাঙে এইফালে আমিও লৈ লৈছোঁ ইয়াৰ থালিখন পূৰা ধুনীয়াকৈ সজাই মেলি ইয়াৰ ধতুৰা পদুম ফুল আৰু নাৰিকল টিলিঙা ৰছী সব লৈ লৈছোঁ প্ৰসাদো লৈ লৈছোঁ চাকিও লৈ লৈছোঁ তামোল পাণ চাকি সব লৈ লৈছোঁ ইয়াৰ ভিতৰলৈ সোমাই আহিছোঁ ইয়াৰ প্ৰথমতে দেখিব পাৰিছে ইয়াৰ এটা ডাঙৰ এটা টিলিঙা বেটায়ো বজাব বিচাৰিছে ঢুকি নাপাইছেগৈ মায়ো ঢুকি নাপায়গৈ ভালকৈ তাৰপিছত ইয়াৰ ভিতৰলৈ সোমাই আহিছোঁ দেখিছে ইয়াৰ এৰিয়াটো পূৰা অ'পেন এৰিয়া হয় আৰু তেনেকৈ বন্ধ টাইপত মন্দিৰৰ লিখা বন্ধ টাইপত নাই এইটো গোটেই এৰিয়াটো অ'পেন হয় চাৰিওফালেকে ইয়াৰ টিলিঙাই টিলিঙা আৰু ৰছী বান্ধিছে চবে ৰছী বান্ধে খুঁটাবিলাকত দেখিব পাৰিছে মানুহো হৈছে আজি এয়া এটা টিলিঙা বেটাই বজাইছে আৰু ডাঙৰ ডাঙৰ টিলিঙা আছে দেখিব পাৰিছে এইফালে চাৰিওফালেকে মানুহে টিলিঙা আৰু ৰছী বান্ধিছে আৰু এতিয়া চাকি তাকি জ্বলাই মেলি ইয়াৰ পণ্ডিতজনৰ ওচৰলৈ আহিছোঁ পূজা কৰিবৰ কাৰণে ইয়াৰ দেখিব পাৰিছে ইয়াতে এজোপা আহত গছ আছে সেই আহত গছজোপাকে পূজা কৰে এয়া চবেই লৈ আহিছে থালি পূজা থালিবিলাক লৈ আহিছে আৰু এই পণ্ডিতজনে পূজা কৰি মেলি দিয়ে এইজোপা দেখিব পাৰিছে আহত গছ বহুত ডাঙৰ গছ হয় ইয়াৰ দেখিব পাৰিছে এয়া তলতে শিৱলিং এভাগ আছে এই আহত গছজোপাৰ তলতে এয়া আৰু এইফালে এয়া শিৱ শিৱ ভগৱান আৰু পাৰ্বতী মা মূৰ্তি ৰাখিছে এভাগ আৰু এইফালে ইয়াত নাৰিকল ভাঙিবৰ কাৰণে দিছে এয়া মিষ্টাৰে নাৰিকল ভাঙিব লৈছে মই অলপমান ভিডিঅ' কৰি দেখুৱাই দিছোঁ চবৰে অলপ অলপ আৰু আমিও ইমান দূৰৰ পৰা আহিছোঁ আৰু টিলিঙা মন্দিৰ নোহোৱাকৈনো কেনেকৈ যাওঁ সেইকাৰণে আজি আমিও আজি আহিছোঁ টিলিঙা মন্দিৰলৈ বুলি আৰু ইয়াতে চবে টিলিঙা বান্ধে আৰু ইয়াৰ চুনিও বান্ধে ৰছীও বান্ধে দেখিব পাৰিছে চবফালেকে ইয়াত টিলিঙাই টিলিঙাই কিমান হাজাৰ হাজাৰ টিলিঙা ইয়াত সোমাই আছে আৰু ইয়াতে ময়ো টিলিঙা বান্ধি ল'বলৈ আহিছোঁ টিলিঙা বান্ধি লৈছোঁ ধুনীয়াকৈ আৰু টিলিঙা বান্ধোতে বা ৰছী বান্ধোতে মনত যদি কিবা আশা থাকে সেই আশাটো মনতে ভাবি কেনে বান্ধিব লাগে এইফালে আমাৰ বেটাও টিলিঙা বজাই আছে সেয়েহে ময়ো মনতে কিবা ভাবি কেনে আজি টিলিঙা বান্ধিব আহিছোঁ ইয়াত টিলিঙা বান্ধি কেনে এইফালে ইয়াৰ ৰছী বান্ধিবলৈ আহিছোঁ ইয়াতে চবে ৰছী বান্ধে এনেকৈ খুঁটাতে বেটাও মোৰ লগতে আহিছে এয়া বেটাৰ লগতে আমি ঘূৰি আছোঁ বেটাই আমাক ধৰিবলৈকে নিদিয়ে ৰছীডাল এনেই লগতে ঘূৰিছোঁ আৰু বেটাৰ লগতে এয়া দেখিছেনে বেটা অকলে অকলে ঘূৰি আছে আমি মিষ্টাৰেও ধৰিব খুজিছে কিন্তু মিষ্টাৰকো ইয়াত ধৰিব দিয়া নাই এয়া আৰু এইফালে এতিয়া আমি ওলাই আহিছোঁ ধুনীয়াকৈ ৰছী আৰু টিলিঙা বান্ধি কেনে এইফালে টিলিঙাটো বহুত ওপৰত আছে সেইকাৰণে চবে ঢুকি নাপায়গৈ আৰু ইয়াৰ গেটৰ সন্মুখতে দুটা ডাঙৰ ডাঙৰ শংখ বনাই থোৱা আছে ইয়াৰ দেখিব পাৰিছে এইফালে মায়ে গৰুজনী কলো খুৱাই দিছে কলো লৈ কিনি লোৱা আছিলে তাৰপাছত ইয়াৰ অলপমান বাহিৰৰ পৰাও দেখাই দিছোঁ আপোনালোকে ইয়াৰ ডাঙৰ ডাঙৰ তিনিটা টিলিঙা আছে আৰু গোটেই ৱালত টিলিঙাই আছে দেখিব পাৰিছে আৰু এইফালে আমি দোকানলৈ আহিলোঁ দোকানত অলপ কিবাকিবি চালোঁ
ইয়াৰ দোকানত অকল টিলিঙাই পাব আৰু ভগৱানৰ ফটো চটো পাব এইফালে দেখিছে গোটেই দোকানবিলাকত টিলিঙাই আৰু এইফালে বেটাই ডম্বৰু এটা চাওঁ বুলি ক'লে এয়া ডম্বৰু এটা ল'লোঁ আৰু দুটা সূৰ্য ল'লোঁ মালে এটা বুলি আৰু মোলে এটা বুলি এয়া আমি আহি আছোঁ এতিয়া এতিয়া বাহিৰে বাহিৰে আমি বিশালত সোমাওঁ বুলি ভাবিছোঁ ইয়াত বাহঁতৰ ঘৰৰ পৰা বিশালখনো বেছি দূৰ নহয় বাহিৰে বাহিৰে বিশালতে সোমাই যাওঁ বুলি ভাবিছোঁ তাকে আহিছোঁ বিশাললৈ বুলি এতিয়া আমি ইয়াৰ বিশাল পাই গৈছোঁহি বিশালৰ পৰা কিবাকিবি দুটামান লওঁ বুলি ভাবিছোঁ ইয়াৰ বিশালখনো ভিতৰখনো অলপমান দেখুৱাই দিছোঁ চাৰিওফালে পাক আপোনালোকক ধুনীয়াকৈ ইয়াৰ মায়ো কিবাকিবি চাই আছে আৰু এইফালে মিষ্টাৰ আৰু ইয়াৰ আমি এতিয়া তললৈ আহি আছোঁ দুলীয়াজানৰ বিশালখন আমাৰ যোৰহাটতকৈ অলপমান বেলেগ যিহেতু ইয়াত অইলৰ মানুহবিলাক থাকে অকণমান সেইকাৰণে বিশালখনো অলপমান বেলেগ হয় অকণমান কাপোৰবিলাকো অলপ ভাল ভাল পায় ইয়াত আৰু সেয়া ময়ো চাই আছোঁ কিবাকিবি ইয়াৰ মায়ো কিবাকিবি ল'লে আৰু ময়ো কিবাকিবি চাইছোঁ বেটাৰ কাৰণে মোজা চাইছোঁ তাৰপিছত এতিয়া আমি ঘৰলৈ ঘূৰি আহিছোঁ বস্তু পাতি লৈ পেলাই এতিয়া আমি বিশালৰ পৰা ঘৰ পাই গ'লোহি আৰু বিশালৰ পৰা কিবাকিবি কেইটামান এয়া ল'লোঁ কাপোৰ চাপোৰ কেইটামান আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যোনসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব প্লিজ লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব বেল আইকনটো দবাই দিব আৰু কাইলৈ আকৌ নতুন এটা ধামাকা ভিডিঅ' লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিৰ কাৰণে বাই বাই।